নমস্কাৰ, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক নিশ্চয় ভালে আছে। এনেকুৱা এটা ক্ৰীম আছে যিটো হয়তো দামী দামী ক্ৰীমতকৈ বহু গুণে উপকাৰী, বিশেষকৈ শীতকালৰ দিনকেইটাত। এই ক্ৰীমটো হৈছে এটা আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীম। এই ক্ৰীমটো শীতকালত কিয় উপকাৰী আৰু ছালৰ কি সমস্যাত এই ক্ৰীমটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে, এনেকুৱা বহুতো ইম্পৰ্টেণ্ট কথা আজি এই ভিডিঅ'টোত আলোচনা কৰিম। আৰু আলোচনা কৰিম এবিধ ফুলৰ বিষয়ে যিবিধক এটা নেচাৰেল এণ্টিছেপ্টিক ক্ৰীমৰ দৰে ব্যৱহাৰ কৰিব পাৰি। তেনেহ'লে ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ আহক। আমি সকলোৱে সৰুৰে পৰা ব্যৱহাৰ কৰি থকা কেইটামান আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীম হৈছে বৰোপ্লাছ, বৰলিন, এস্পলিন আদি। আৰু মই সৰুৰে পৰা ব্যৱহাৰ কৰি ভাল ৰিজাল্ট পোৱা ক্ৰীমটো হৈছে বৰোপ্লাছ। আৰু এই ক্ৰীমটো মই বহু ক্ষেত্ৰত ব্যৱহাৰ কৰি সুফল পাইছোঁ কাৰণে আজিৰ ভিডিঅ'টোত আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰিম। মই কোনো ব্ৰেণ্ড প্ৰমোট কৰা নাই। এই ক্ৰীমটো শীতকালৰ কাৰণে আটাইতকৈ উপকাৰী ক্ৰীম, কাৰণ এই ক্ৰীমটো আমাৰ ড্ৰাই স্কিনৰ সমস্যাটো নাইকিয়া কৰে আৰু নেচাৰেলি মইশ্চাৰাইজ কৰে, নেচাৰেলি হাইড্ৰেট কৰে। যিসকলৰ স্কিনখন ড্ৰাই হয় তেওঁলোকে এই ক্ৰীমটো নাইট ক্ৰীম হিচাপে ৰাতি ব্যৱহাৰ কৰিব পাৰে আৰু তেতিয়া অন্য কোনো নাইট ক্ৰীম ব্যৱহাৰ নকৰিলেও হয়। ঠাণ্ডা দিনত বৰোপ্লাছৰ লগত কেইটামান চিনাকি উপকৰণ মিহলাই নাইট ক্ৰীম হিচাপে লগালে ছালৰ শুকান ভাৱ নাইকিয়া হোৱাৰ লগতে ছালৰ উজ্জ্বলতাও বৃদ্ধি হয়। বৰোপ্লাছৰ লগত কেইটোপালমান বাদাম তেল বা অলিভ অইল, কেইটোপালমান গ্লিচাৰিন, আধা চামুচ এল'ভেৰাৰ জেল আৰু এটা ভিটামিন ই কেপচুল মিহলাই নাইট ক্ৰীম হিচাপে ৰেগুলাৰ যদি ব্যৱহাৰ কৰে তেতিয়া যথেষ্ট ভাল ৰিজাল্ট পোৱা যায় আৰু দামী দামী নাইট ক্ৰীমৰো প্ৰয়োজন নাইকিয়া হয়। কিন্তু যিসকলৰ স্কিনখন অইলি হয় তেওঁলোকে এই মিশ্ৰণটো নলগাব, হয়তো স্কিনত শ্বুট নকৰিবও পাৰে। বৰোপ্লাছ বহুত তেলীয়া হয় আৰু এই উপকৰণকেইটাও আচলতে ড্ৰাই স্কিনৰ কাৰণেহে উপযোগী। আৰু যিসকলৰ স্কিনত এই উপকৰণকেইটাৰ ভিতৰত যিকেইটা উপকৰণে শ্বুট কৰে তেওঁলোকে বৰোপ্লাছৰ লগত সেই উপকৰণকেইটা মিহলাই ল'ব, আৰু যিকেইটাই শ্বুট নকৰে সেইকেইটা বৰোপ্লাছৰ লগত মিহলাই নলগাব। কাৰণ যিটো বস্তুৱে শ্বুট নকৰে সেইটো ব্যৱহাৰ কৰিলে ছালত হিতে হয়তো বিপৰীত হ'ব পাৰে। ঠাণ্ডা দিনত ফটা গুৰুহাৰ সমস্যাটো হৈছে এটা ডাঙৰ সমস্যা। যিসকলৰ এই সমস্যা আছে তেওঁলোকে ৰাতি শোৱাৰ সময়ত ভৰিকেইটা ভালদৰে ধুই পৰিষ্কাৰ কৰি লোৱাৰ পিছত শুকুৱাই লৈ ভৰিকেইটা নিয়মীয়াকৈ বৰোপ্লাছ লগালে যথেষ্ট সুফল পাব। আৰু যিসকলৰ সমস্যা বেছি জটিল হৈছে তেওঁলোকে বৰোপ্লাছৰ লগত ভেচলিন বা পেট্ৰলিয়াম জেলি আৰু গ্লিচাৰিন মিহলাই নিয়মীয়াকৈ যদি লগায় তেওঁলোকে যথেষ্ট সুফল পাব। ঠাণ্ডা দিনত যদি ওঁঠ ফাটে তেতিয়া ৰাতি শোৱাৰ সময়ত নিয়মীয়াকৈ ওঁঠত বৰোপ্লাছ লগোৱা আৰম্ভ কৰক, তেতিয়া সোনকালে ওঁঠ ফটা ভাল হয়। আৰু যদি বেছিকৈ ওঁঠ ফাটি আছে তেতিয়া বৰোপ্লাছৰ লগত গ্লিচাৰিন নাইবা মৌজোল মিহলাই ওঁঠত নিয়মীয়াকৈ লগালে যথেষ্ট ভাল ৰিজাল্ট পোৱা যায় আৰু ওঁঠ ফটা সোনকালে ভাল হয়। এটা বিশেষ কাৰণত বৰোপ্লাছৰ দৰে এণ্টিছেপ্টিক ক্ৰীমসমূহ মহিলাসকলৰ বাবে উপকাৰী, কাৰণ পাকঘৰত কাম কৰি থাকোঁতে মহিলাসকলৰ প্ৰায়ে সৰু সুৰা কটা চিঙা ঘাঁ হয় বা কেতিয়াবা কেৰাহী কুকাৰত লাগি হাত পুৰে। এনেকুৱা সৰু সৰু দুৰ্ঘটনাবোৰত কিন্তু যথেষ্ট সহায় কৰে বৰোপ্লাছৰ দৰে এণ্টিছেপ্টিক ক্ৰীমসমূহে। আক্ৰান্ত অংশত যদি তৎক্ষণাত বৰোপ্লাছৰ দৰে এণ্টিছেপ্টিক ক্ৰীমবিলাক লগাই দিয়া যায় তেতিয়া যথেষ্ট সুফল পোৱা যায়, কাৰণ এণ্টিছেপ্টিক ক্ৰীমসমূহৰ বীজাণুনাশক গুণ আছে, অৰ্থাৎ ইনফেকশ্যন নোহোৱাকৈ ৰাখে আৰু কটা ঘাৰ পৰা তেজ ওলোৱা বন্ধ কৰে, কটা ঘাঁ শুকুৱাত সহায় কৰে আৰু বাৰ্ণ হ'লে জ্বলন পোৰণৰ সমস্যা বা এনেকুৱা সমস্যাবিলাকো দূৰ কৰে। পুৰুষৰ বাবেও আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীমসমূহ উপকাৰী, কিন্তু কিয়? পুৰুষে যেতিয়া ছেভিং কৰে তেতিয়া কিছুমান সৰু সুৰা কটা চিঙা ঘাঁ হয় বা মাইনৰ কাটছ হয়, যিবোৰত আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীমসমূহ লগালে যথেষ্ট সোনকালে ভাল হৈ যায়, কাৰণ এই আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীমসমূহত কিছুমান বিশেষ বনৌষধি থাকে যাৰ হিলিং প্ৰপাৰ্টিজ থাকে, অৰ্থাৎ ঘাঁ শুকোৱাৰ ক্ষমতা থাকে। বৰোপ্লাছৰ দৰে আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীমসমূহ ৰাতি নিয়মীয়াকৈ লগালে ছালৰ কিছুমান ক'লা দাগ দূৰ হয়, পিম্পলছৰ দাগ দূৰ হয় আৰু ছানবাৰ্ণৰ সমস্যাও কিছু পৰিমাণে ভাল হয়। কিন্তু এনেকুৱা আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীমসমূহ সদায় ৰাতিহে লগাব লাগে। যদি দিনত লগাই ৰ'দত ওলাই যায় তেতিয়া হয়তো ইয়াৰ ওলোটা হ'ব পাৰে, ছালখন ক'লা পৰিব পাৰে। সেইকাৰণে এনেকুৱা আয়ুৰ্বেদিক এণ্টিছেপ্টিক ক্ৰীমসমূহ পৰাপক্ষত ৰাতিহে ব্যৱহাৰ কৰিব লাগে, তেতিয়া বেষ্ট ৰিজাল্ট পোৱা যায়। কিন্তু যদি দিনত ব্যৱহাৰ কৰে তেতিয়া হয়তো ওলোটা হ'ব পাৰে। নেচাৰেল এণ্টিছেপ্টিক হিচাপে ব্যৱহাৰ কৰিব পৰা ফুলবিধৰ নাম হৈছে নাৰ্জী ফুল। সৰু সুৰা কটা চিঙা ঘাঁ আদিত নাৰ্জী ফুলৰ পাত কেনেকৈ ব্যৱহাৰ কৰিব লাগে তাৰ কেইটামান সহজ দিহা শিকি লওঁ আহক। অলপমান নাৰ্জী ফুলৰ পাত পানীৰে ধুই পৰিষ্কাৰ কৰি লওক আৰু তাৰপিছত খুন্দনাত খুন্দি বা মিক্সিত পিচি মিহি পেষ্ট এটা বনাই লওক। কটা ঘাঁডোখৰো ভালদৰে পানীৰে ধুই লওক আৰু সেই ঘাঁডোখৰত বা আক্ৰান্ত অংশত সেই পেষ্টটো 15 মিনিট বা আধা ঘণ্টামানৰ কাৰণে লগাই ৰাখক। কিছু সময়ৰ পিছত দেখিব যে কটা ঘাঁৰ পৰা তেজ ওলোৱা বন্ধ হৈছে আৰু বিষো লাহে লাহে কমি গৈছে। আৰু এইদৰে যদি একেৰাহে কেইদিনমান লগায় তেতিয়া কটা ঘাঁডোখৰ সোনকালে শুকাই যায়। অৱশ্যে যদি কটা ঘাঁডোখৰ ডাঙৰ হয় তেতিয়া চিকিৎসকৰ পৰামৰ্শ লোৱাটো দৰকাৰী।
নাৰ্জী ফুলৰ পাত আৰু তুলসী পাত একেলগে পিচি কটাঘাত লগালে কটাঘাত সোনকালে শুকাই যায়, নাইবা নাৰ্জী ফুলৰ পাতৰ লগত কেঁহাৰাজ বনৰ পাত পিচি লগালেও একেটা ফলেই পোৱা যায়। খৰ খজুৱতি, ভৰিত পানীয়ে খোৱা বা স্কিনৰ ফাংগেল ইনফেকশ্যনত নাৰ্জী ফুলৰ পাতৰ লগত তুলসীৰ পাত, জেতুকাৰ পাত, কেঁহাৰাজ বন, মানিমুনি আৰু শিলিখা একেলগে খুন্দি পেষ্ট বনাই একেৰাহে কেইদিনমান যদি লগোৱা যায় তেতিয়া যথেষ্ট ভাল ৰিজাল্ট পোৱা যায়। ছালৰ ক'লা দাগ, শালমনৰ দাগ নাইকিয়া কৰাত নাৰ্জী ফুলৰ পাত উপকাৰী। নাৰ্জী ফুলৰ পাতৰ এটা ফেচ পেক যদি সপ্তাহত এদিনমানকৈ লগোৱাৰ অভ্যাস কৰা যায় তেতিয়া এই সমস্যা দুটা বহুত সহজতে নাইকিয়া হয়। নাৰ্জী ফুলৰ পাত, তুলসীৰ পাত, পদিনাৰ পাত, নিম পাত আৰু চন্দনৰ গুৰি একেলগে মিহলাই এটা ফেচ পেক বনাই সপ্তাহত এদিনমানকৈ যদি লগোৱা যায় তেতিয়া এই সমস্যা দুটা লাহে লাহে ভাল হয়। আৰু এই ফেচ পেকটো ছামাৰ ডেজ অৰ্থাৎ গৰম দিনত লগালেহে বেছি ভাল, ঠাণ্ডা দিনত লগালে স্কিনখন শুকান হ'ব পাৰে। অৱশ্যে অইলি স্কিনৰ গৰাকীসকলে মাজে সময়ে লগাব পাৰে, কিন্তু ড্ৰাই স্কিন বা কম্বিনেশ্যন স্কিনৰ গৰাকীসকলে শীতকালত এই পেকটো ব্যৱহাৰ নকৰিব। নাৰ্জী ফুল ঘৰত থাকিলে মহ, মাখি আদি কীট পতংগবিলাকৰ উপদ্ৰৱো কমে। সেইকাৰণে বহুতো হাৰ্বেল পেষ্টিচাইড বা ইনচেক্টিচাইড অৰ্থাৎ কীটনাশক স্প্ৰে'বিলাকত নাৰ্জী ফুলৰ পাত আৰু ফুল ব্যৱহাৰ কৰা হয়। গতিকে এবিধ সাধাৰণ ফুলে কেনেকৈ আমাক বিভিন্ন ধৰণে সহায় কৰে আজিৰ ভিডিঅ'টো আপোনালোকে গম পাইছে। আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিব যাতে আন 10জনৰো সহায় হয়। আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।